नमस्कार सिटी 18 होते स्टूडियोत मैं प्रियंका भूमि विवाद मीमांसा नोहवा लैके अहोम मिजोरम सीमांत कोनो एखन राज्य मुतायन करिबो नोवारिबो सुरक्षा बाहिनी अथवा आरक्षी केन्द्र निरपेक्ष बाहिनीये तदारक करिबो सीमांतर विवाद मान भूमि आजि ए सिद्धांत ग्रहण करे दुइखन राज्य सरकारे मिजोरम आरक्षी गुलित अहोमर सजन कय आरक्षी मृत्यु हर पिसते उद्भव हुआ तिक्ततापूर्ण परिस्थिति उपहमर बाबे आजि आइजलत उपस्थित होयगो अहोमर दुइ केबिनेट मन्त्री अतुल बरा आरो अशोक सिंघल मिजोरम गृहमंत्री के धरी आमूला विषय हुआ एक गुरुत्वपूर्ण बैठक ग्रहण कर गुरुत्वपूर्ण सिद्धान सीमांत निरपेक्ष बाहिनी मोतायन सिद्धान आदरणी जाना दु राज्य इफाले सीमा विवाद मीमांसा नोहवाले मिजोरमे विवादमान एलक बन सुरक्षा बाहिनी निरापत्ता बाहिनी अथवा आरक्षीक मोतायन नकर क्षेत्र सहमत पोषण कर मिजोरम सीमान करीमगंज हाइलाकान्दि कासार और मिजोराम मामित और कलाशिप जिलार विवादमान एलक एक सिद्धान प्रयोज्य हम आलोचना कल दुख राज्य प्रतिनिधि सीमान शांति और सम्रीति बजाय रखार मत पोषण कर The government of Assam and government of Mizoram welcome and agree to take forward the initiatives taken by the Ministry of Home Affairs, Government of India, and Honorable Chief Ministers of Assam and Mizoram to remove tensions prevailing around the interstate borders and to find lasting solutions to the disputes through discussions. Second point, the representatives of Government of Mizoram convey condolences for the loss of lives on 26th July 2021 and convey best wishes for a speedy recovery of those injured. Third point, both the state governments agree to maintain peace in the interstate border areas and welcome deployment of neutral force by Government of India in this regard. For this purpose, both the states shall not send their respective forest and police forces for patrolling, domination, enforcement, or for press deployment to any of the areas where confrontation and conflict has taken place between the police forces of the two states during recent times. মিজোৰামৰ মাননীয় মুখ্যমন্ত্ৰী থাংগা ডাঙৰীয়ায়ো তেখেতে এই ঘটনাটোৰ পিছতো সংবাদ মাধ্যমৰ জৰিয়তে মুকলিকে তেখেতে ইচ্ছা প্ৰকাশ কৰিছে যে এইটো এমিকেবলি এটা ইয়াৰ সমাধান উলিয়াব লাগে গতিকে দুয়োজন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সদিচ্ছাৰ কাৰণে আজি ইয়াত এই বৈঠকখন সম্ভৱ হ'ল মাননীয় গৃহমন্ত্ৰীৰ নেতৃত্বত আজি এটা হাই লেভেল ডেলিগেশ্যনৰ লগত আমি খুব সৌহাৰ্দ্যপূৰ্ণ বৈঠকত মিলিত হ'লোঁ আৰু বহুতখিনি কথাই আমি আলোচনা কৰিছোঁ আমি তেখেতসকলক কৈছোঁ যে এয়া মন্ত্ৰী পৰ্যায়ত নহ'লেও বিষয়া পৰ্যায়ত মানে মুখ্য সচিব পৰ্যায়তে নহয় ডিষ্ট্ৰিক্ট পৰ্যায়তো আজি দুইখন ডিষ্ট্ৰিক্ট কাছাৰ ডিষ্ট্ৰিক্ট আমাৰ 164 কিলোমিটাৰ আমাৰ সীমা অসম মিজোৰামৰ লগত ইয়াত কাছাৰ জিলাৰ আছে 52 কিলোমিটাৰমান পৰে ঠিক তেনেকৈ কৰিমগঞ্জত 12 কিলোমিটাৰমান পৰে আৰু হাইলাকান্দিত 100 কিলোমিটাৰ বৰ্ডাৰ পৰে গতিকে তাত যিবিলাক সমস্যা সীমামূৰীয়া অঞ্চলত উদ্ভৱ হয় এই সমস্যাবিলাক দুইখন ৰাজ্যৰ উপায়ুক্ত বা তাতোতকৈ তলৰ পৰ্যায়ত হ'লেও গৈ আলোচনা কৰিব পাৰে তেখেতসকলে এই কথাটো এগ্ৰী কৰিছে কৈছে মুখ্যমন্ত্ৰী লেভেলতো আমি কথাখিনি অলপ পাতিম আমাৰ মুখ্যমন্ত্ৰীকো সেই কথাখিনি ইতিমধ্যে কনভে কৰা হৈছে মই ভাবোঁ অদূৰ ভৱিষ্যতে সেইখিনি আমি তেনেকৈ বুজাবুজিৰ মাজেৰে স্থানীয় প্ৰশাসনৰ পৰ্যায়ত বুজাবুজিৰ মাজেৰে আমি বহুতখিনি বৰ্ডাৰত দেখা দিয়া ঘটনা পৰিঘটনা আমি আমি উপশম আমি ঘটাবলৈ সক্ষম হ'ম আৰু এই সন্দৰ্ভত আমি কথা পাতিম আমাৰ সাংবাদিক অনিৰুদ্ধৰ সৈতে অনিৰুদ্ধ আপোনাৰ ওচৰলৈ আহিছোঁ অসম মিজোৰাম সীমা বিবাদৰ যি তিক্ততাপূৰ্ণ পৰিস্থিতি আৰু সেই পৰিস্থিতিৰ উপশমৰ বাবে আজি আইজলত উপস্থিত হৈছেগৈ অসমৰ দুই কেবিনেট মন্ত্ৰী অতুল বৰা আৰু অশোক সিংহাল আৰু মিজোৰামৰ গৃহমন্ত্ৰীকে ধৰি আমোলা বিষয়াৰ হৈ কেইবাটাও আজি বৈঠক অনুষ্ঠিত হয় আৰু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হয় গতিকে এই সিদ্ধান্ত সন্দৰ্ভত আৰু কেনেকৈ কাৰ্যকৰী হ'ব কেতিয়া কাৰ্যকৰী হ'ব সেই সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিম হয় প্ৰিয়ংকা আজি মিটিংখন এটা গুৰুত্বপূৰ্ণ মিটিং আছিলে কিন্তু যিমানখিনি ষ্টেটমেণ্ট আমি পাইছোঁ
এইটো লাগিছে দিল্লীৰ পৰা এই ষ্টেটমেণ্টটো বনোৱা পঠোৱা হৈছে ইয়াতে, কিয়নো ষ্টেটমেণ্টখনত তাতে ক্লিয়াৰ কাট লেখা আছে যে এতিয়া চেণ্ট্ৰেল ফৰ্চেছ যে পেৰামিলিটাৰী আমাৰ ইউনিয়ন হোম মিনিষ্ট্ৰী যিটো বনাই দিছে আইজল নেশ্যনেল হাইৱে যিটো আছে আইজল পাওঁতে এই নেশ্যনেল হাইৱেত এতিয়া কেন্দ্ৰীয় ফৰ্চেছ থাকিব। কেন্দ্ৰীয় ফৰ্চেছৰ মাজত আৰু কোনো ষ্টেট লেভেল ফৰ্চ তাতে দিব নোৱাৰিব, অসম হওক বা মিজোৰাম হওক। কিন্তু আৰু বহুতকেইটা ডাঙৰ কথা আছিলে, ডিমাৰ্কেশ্যন, আমাৰ বাউণ্ডেৰী ডিমাৰ্কেশ্যন আমি যেতিয়া প্ৰশ্ন উঠাইছোঁ তেতিয়া কৈছে এইটো আজি খালি আৰম্ভণি হৈছে, ডিমাৰ্কেশ্যনলৈ কথা হোৱা নাই, ডিমাৰ্কেশ্যনৰ কাৰণে আৰু বহুতকেইটা মিটিং হ'ব। আজি খালি ফাৰ্ষ্ট মিটিং এটা হৈছে বাইলেটেৰেল মিটিং, যিটো মিজোৰাম চৰকাৰে শোক প্ৰকাশ কৰিছে 6 যে নিহত হৈছে অসম আৰক্ষী। কিন্তু বহুত মিজোৰামৰ ফালৰ পৰা এটা প্ৰশ্ন উঠিছিলে যে ইকনমিক ব্লকেড, ইকনমিক ব্লকেড ৰাজ্য চৰকাৰে কোনো ষ্টেটমেণ্ট দিয়া নাই যে ৰাজ্য চৰকাৰে ইকনমিক ব্লকেডৰ কোনো ইয়ে দিয়া নাই ষ্টেটমেণ্ট যে এনেকুৱা কৰিব লাগিব, কিন্তু ইমোশ্যনৰ কাৰণে যে মানুহবিলাক কৰি আছে। কিন্তু এজন দুজন বিধায়কো আছে কাছাৰৰ যিবিলাকে সমৰ্থন কৰিছে ইকনমিক ব্লকেড, আজি 10 দিনমান হৈ গৈছে এতিয়াও গাড়ী অহা নাই ভিতৰত, গাড়ী গৈ আছে মিজোৰামৰ ফালৰ পৰা ভিতৰত আসামত, কিন্তু আসামৰ পৰা ইয়াতে অহা নাই, এইবিলাক এটা প্ৰশ্ন হৈছে। বহুতকেইটা প্ৰশ্ন এতিয়া প্ৰশ্নৰ উত্তৰ এতিয়াও বাকী আছে প্ৰিয়াংকা, যিবিলাক যিটো অতুল বৰা ডাঙৰীয়াক আমি যেতিয়া সুধিছিলোঁ তেতিয়া কৈছে আজি খালি ফাৰ্ষ্ট মিটিং আৰু সোনকালে আমাৰ মুখ্যমন্ত্ৰী দুই ৰাজ্যৰ মুখ্যমন্ত্ৰী বহাৰ পিছত আৰু লাহে লাহে এনেকুৱা আৰু মিটিংছ কৰাৰ পাছতেই এটা সোনকালে হ'ব। এই কালৰ ভিতৰত যেতিয়া ডক্টৰ হিমন্ত বিশ্ব মুখ্যমন্ত্ৰী হৈছে এই টাৰ্মৰ ভিতৰতেই এটা পাৰ্মানেণ্ট চলিউশ্যনৰ ৰাজ্যৰ এই অসম আৰু মিজোৰামৰ ভিতৰত এটা পাৰ্মানেণ্ট চলিউশ্যন, বৰ্ডাৰ ডিছপুটটো শেষ হ'ব লাগে এইটো বিচাৰি আছে। হয় অনিৰুদ্ধ, যিহেতু আজি দুইগৰাকী কেবিনেট মন্ত্ৰী আজি উপস্থিত হৈছেগৈ আৰু তাৰপিছত তেওঁলোকে বৈঠকত আলোচনা কৰিছে, বৈঠকত মিলিত হৈছে, কিন্তু তেওঁলোকে সেই সীমান্তৰ সেই জেগালৈও গৈছিলে নেকি? হয় নহয় নহয়, সীমান্তৰ যোৱা নাই, সীমান্তৰ এইবিলাকৰতো ক্লিয়াৰ কাট ডেফিনেট, তাতে অলৰেডি চেণ্ট্ৰেল ফৰ্চেছ আছে আমাৰ অসমৰ ফালৰ পৰা, যিটো খালী অসমৰ লগত মিজোৰামৰ 165 কিলোমিটাৰ বৰ্ডাৰ লাইন আছে, এই বৰ্ডাৰ ভিতৰত কাছাৰ, কৰিমগঞ্জ আৰু হাইলাকান্দি এই তাতে তিনিটা স্থানতেই চেণ্ট্ৰেল ফৰ্চেছ 6 CRPF কোম্পানী দিয়া হৈছে আৰু মিজোৰামৰ ফালৰ পৰা 3 কোম্পানী দিয়া হৈছে, এই আৰু এটা ৰিজাৰ্ভত আছে। এতিয়া চেণ্ট্ৰেল ফৰ্চেছে এই ৰাস্তাখন চাব, বৰ্ডাৰ ইছ্যুজখন চাব, কিন্তু আৰু অসম আৰক্ষী বা ফৰেষ্টৰ বিভাগৰ কোনোবা মানুহ গৈ এই বৰ্ডাৰ ডিমাৰ্কেশ্যন বা এইবিলাকৰ প্ৰশ্ন উঠাব নোৱাৰিব। এইবিলাক যিমান টাইমলৈ এই এটা ফাইনেল চলিউশ্যন নহয় এইটোত কোনো হস্তক্ষেপ নকৰিব, না মিজোৰাম না অসম, এইটো ক্লিয়াৰ কাট আজি এইটো এটা যিটো ক্লিয়াৰ কাট মেনশ্যন কৰিছে ষ্টেটমেণ্টত। কিন্তু বহুতকেইটা প্ৰশ্ন আছে, যেনেকুৱা ইকনমিক ব্লকেডৰ যেটা কথা কৈছোঁ আৰু অসমৰ যিটো যে এনেদৰে আকৌ নহ'ব, এতিয়া অসমৰ যিটো ষ্টেটমেণ্ট আছে আমি কনষ্টিটিউশ্যনেল বাউণ্ডেৰী যিটো কনষ্টিটিউশ্যনেল যিটো মীমাংসাত যিটো ইয়ে দিছে অসমৰ বাউণ্ডেৰী দিছে সেইটো অসম মানেই আছে, আৰু মিজোৰামৰ 1875 যিটো বাউণ্ডেৰী সেইটোৱেই লাগে। এইবিলাকক যিমানখিনি আমি মিটিংছ হ'ব আৰু কিমান সোনকালে এটা আমি উত্তৰ পাম, এটা পাৰ্মানেণ্ট চলিউশ্যন পাম, এইটো ক্লিয়াৰ কোৱা নাই, কিন্তু সোনকালে হ'ব এই টাৰ্মৰ ভিতৰত কৰিব বিচাৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, চিফ মিনিষ্টাৰ আসাম। হয় অনিৰুদ্ধ, ক'ব লাগিব যে এতিয়া আজি যিটো বৈঠক অনুষ্ঠিত হ'ল, আলোচনা হ'ল, তাৰ মাজত সীমান্ত নিৰাপত্তা বাহিনী মোতায়েনৰ সিদ্ধান্তক হওক বা যিকেইটা সিদ্ধান্ত লৈছে সুৰক্ষা বাহিনী, নিৰাপত্তা বাহিনী অথবা আৰক্ষী মোতায়েন কৰা নকৰাৰ ক্ষেত্ৰত সহমত পোষণ কৰিছে বুলি ক'ব লাগিব, গতিকে এক কথাত সফল হৈছে বুলিয়ে ক'ব লাগিব এই বৈঠক। গতিকে ইয়াৰ পিছত দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ সৈতে কেতিয়া যোগাযোগ হ'ব বা দুয়োগৰাকী মুখ্যমন্ত্ৰী কেতিয়া একেলগে বা আকৌ আলোচনাত কেতিয়া বহিব এই সন্দৰ্ভতো আপোনাৰ হাতত কিবা তথ্য আছে নেকি? নহয় প্ৰিয়াংকা, দুই মন্ত্ৰী এতিয়াও ডেটটো ফিক্স হোৱা নাই, কাৰণ এটা ডাঙৰ প্ৰশ্ন হ'ল আমাৰ চিফ মিনিষ্টাৰ মিজোৰামৰ কোভিড হোৱাৰ কাৰণে কোৱাৰেণ্টাইনত আছে, এতিয়া কোৱাৰেণ্টাইনৰ 14 দিনৰ কোৱাৰেণ্টাইন কিমান দিন থাকিব, কিমান সোনকালে সুস্থ হৈ আহিব এইটো চাব লাগিব, তাৰপিছত এটা ডেট ফিক্স হ'ব য'ত যেতিয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু জোৰাম থাংগা একেলগে মিলি আৰু এই কথা বাৰ্তা আজি যিটো ফাৰ্ষ্ট ষ্টেপ ক'ব পাৰে, আৰম্ভণি ক'ব পাৰে, আৰম্ভণি কিমান দূৰলৈ যায় আৰু কিমান সোনকালে এটা স্থায়ী সমাধান আনিব পাৰে দুই ৰাজ্যৰ ভিতৰত, এই দুই ৰাজ্যৰে বহুত প্ৰশ্ন আছে, বহুত খালী এইটো নহয় যে আজি যেনেকুৱা ইকনমিক ব্লকেড
ক্ষেত্ৰত মিজোৰামৰ এটা প্ৰবলেম, এনেদৰে অসমৰো প্ৰবলেম এইটো যে অসমৰ বহুতকেইটা ঠাইত যেনেকুৱা লাইলাপুৰ হওক, বাগা হওক, ধলাই হওক, এইবিলাকৰ মানুহ কমপ্লিটলি মিজোৰামৰ লগত বিজনেছৰ কাৰণে ডিপেণ্ডেণ্ট থাকে। এইবিলাক ইয়ে কৰিব লাগিব। বৰ্ডাৰ ইছ্যু যেতিয়া সোনকালে ছল্ভ হ'ব, মানুহবিলাকো এটা ইয়ে পাব, কনফিডেন্সটো পাব। বৰ্ডাৰত যোনে মানুহ থাকে এটা কনফিডেন্স পাব যে আগন্তুক দিনক এনেকুৱা, আমি যিটো 26 জুলাই যেনেকুৱা এটা পৰিস্থিতি দেখিছোঁ, এনেজনে ইয়াতে নহয়। হয়, ধন্যবাদ জনাইছোঁ অনুৰোধ, ধন্যবাদ জনাইছোঁ। মিজোৰাম আৰক্ষী গুলিত অসমৰ 6 জনকৈ আৰক্ষী মৃত্যু হোৱাৰ পিছত উদ্ভৱ হোৱা তিক্ততাপূৰ্ণ পৰিস্থিতি উপশমৰ বাবে আজি আইজলত উপস্থিত হৈছে অসমৰ 2 কেবিনেট মন্ত্ৰী অতুল বৰা আৰু অশোক সিংহাল। মিজোৰামৰ গৃহমন্ত্ৰীকে ধৰি আমোলা বিষয়েৰে হোৱা গুৰুত্বপূৰ্ণ বৈঠকত গ্ৰহণ কৰা হয় কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত। সীমান্তত নিৰপেক্ষ বাহিনী মোতায়েনৰ সিদ্ধান্তক আদৰণি জনায় দুই ৰাজ্যই। ইফালে সীমা বিবাদ মীমাংসা নোহোৱালৈকে অসম বা মিজোৰাম বিবাদমান এলেকাত বন সুৰক্ষা বাহিনী, নিৰাপত্তা বাহিনী অথবা আৰক্ষী মোতায়েন নকৰাৰ ক্ষেত্ৰতো সহমত পোষণ কৰে।